यहाँ सुन्ना सोनी ओ नशा कोकल भांगी ओय बिहुते बोलिया हो ও বেশি কই নাচিলে নাচনি ধরিব এ ভাগরে আবরি ভাগরে ধরিলে মারি দিম বিছনি ও মিহি মিহি আৰু খুবেই ভাল লাগিছে ইয়াতে আহিছো মোবাইল থেকে আমি 16 জিবি মেমৰি কাৰ্ড এখন ঠিক আছে খুব ভাল লাগিছে সকলো ইয়াতে আমাৰ ফ্ৰী আছে